নমস্কাৰ বন্ধুসকল, মই ডিম্পুৱে আপোনালোক সকলোকে ক্ৰিকেট গুৰু অসমৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এতিয়া ক্ৰিকেটৰ সকলো কথা বতৰা কাহিনী নিজৰ ভাষা অসমীয়াত, আৰু আপোনালোকে দেখিলে যে কেনেদৰে কালি কলকাতা নাইট ৰাইডাৰ্ছৰ শুভমান গিলে ইমান সুন্দৰ প্ৰদৰ্শন কৰি মোৰ প্ৰিয় টীম কলকাতা নাইট ৰাইডাৰ্ছক জয়ী কৰাবলৈ সক্ষম হ'ল। কিন্তু সেয়া বাৰু পাছৰ কথা, তাৰ বাবে মই যথেষ্ট সুখী হৈ আছোঁ এতিয়া ফেন হিচাপে কেকেআৰৰ। কিন্তু আজি আমি কথা পাতিম ৰাজস্থান ৰয়েলছ আৰু কিংছ ইলেভেন পাঞ্জাবৰ মাজত আজি হ'ব লগা খেলখনৰ বিষয়ে। ইয়াত কেনেকুৱা কেনেকুৱা ধৰণৰ কথা আহি পৰে, কোন কোন কি প্লেয়াৰ হ'ব, কোনে কোনে ভাল প্ৰদৰ্শন কৰিব পাৰে, কোন জিকাৰ বেছি চান্স আছে, এনেকুৱা কথাবিলাক আমি আলোচনা কৰিম, যাক আমি সাধাৰণতে প্ৰি মেটচ বিশ্লেষণ বুলি কওঁ বা প্ৰিভিউ বুলি কওঁ। আৰু ৰাজস্থান ৰয়েলছ আৰু কিংছ ইলেভেন পাঞ্জাব দুয়োটা টীমেই বৰ্তমান সময়ত শক্তিশালী স্থিতিত আছে। দুয়োটা টীমে সুন্দৰ প্ৰদৰ্শন কৰি আহিছে নিজৰ শেষৰ খেলকেইখনত। এতিয়া ৰাজস্থান ৰয়েলছৰ যদি কথা ক'বলৈ যাওঁ, চেন্নাই ছুপাৰ কিংছৰ দৰে এটা চেম্পিয়ন টীমক দুৰ্দান্ত প্ৰদৰ্শন কৰি হৰুৱাই থৈ আহিছে। ঠিক সেইদৰেই KXIPO RCBৰ দৰে এটা টীমক হৰুৱাই থৈ আহিছে, য'ত ABD কোহলিৰ নিচিনা মানুহ আছিল তেনেকুৱা এটা টীমক হৰুৱাই থৈ আহিছে। এতিয়া এই দুয়োটা টীমৰ যদি আমি কথা ক'বলৈ যাওঁ, কোনে কোনে ভাল প্ৰদৰ্শন কৰিব পাৰে বা কি প্লেয়াৰ তেওঁলোকৰ কোন কোন হ'ব, KXIP টীমটোৰ যদি কথা ক'বলৈ যাওঁ, KXIP টীমৰ আটাইতকৈ মূল্যৱান বেটছমেনজন হৈছে KL ৰাহুল। KL ৰাহুলে নিজেই অকলে দমত সেইদিনাখন RCBৰ লগত সেইখন খেল জিকালে দেখিলে আপোনালোকে। গতিকে KL ৰাহুলৰ উইকেটটো আটাইতকৈ মূল্যৱান হয়। যদি ৰাজস্থান ৰয়েলছৰ বলাৰসকলে KL ৰাহুলক সোনকালে আউট কৰিব পাৰে, তেতিয়া সেইটো ৰাজস্থান ৰয়েলছৰ বাবে প্লাছ পইণ্ট হ'ব। কিন্তু KL ৰাহুলে যদি বেছি দীঘল ইনিং খেলি দিয়ে, বেছি দেৰিলৈকে থাকে, 30-40 বল খেলি দিয়ে, তেতিয়া সেইটো KXIPৰ বাবে প্লাছ পইণ্ট হ'ব। অকল KL ৰাহুলে নহয়, তেওঁলোকৰ আৰু এজন মূল্যৱান বেটছমেন হৈছে ময়ংক আগৰৱালেও সুন্দৰ প্ৰদৰ্শন কৰি আহিছে। আৰু শেষৰ কেইখন খেলত তেওঁৰ যিটো বেটিং চাই পেলাই এনেকুৱা লাগিছে যে তেওঁ আৰু ভাল প্ৰদৰ্শন কৰিব পাৰে পাছলৈও। কিন্তু KXIPৰ গ্লেন মেক্সৱেল ইমান ভাল চলা নাই, নিকোলাছ পুৰাণ ইমান ভাল চলা নাই, সেইটো অলপ প্ৰব্লেম হ'ব পাৰে, টেনচন হ'ব পাৰে তেওঁলোকৰ বাবে। আপোনালোকে শুনি আচৰিত হ'ব যে নিকোলাছ পুৰাণক ক্ৰিছ গেইলৰ বিকল্প হিচাপে খেলাই থকা হৈছে টীমত, আৰু তেওঁ ইমান সুন্দৰ প্ৰদৰ্শনো কৰা নাই। অন্যহাতে ক্ৰিছ গেইল ইমান এটা ডাঙৰ বেটছমেন বেঞ্চত বহি আছে, ক্ৰিছ গেইলক কেতিয়া খেলায়, আজিৰ খেলখনতে খেলাব নেকি, সেইটো এটা দৃষ্টি থাকিব সকলোৰে। ক্ৰিছ গেইল বেটিং কৰিবলৈ আহে নে নাই, ক্ৰিছ গেইল বেঞ্চতে বহি থাকে, প্লেয়িং ইলেভেনত নাথাকে। এইখিনিয়ে আছিলে বেটছমেন ইমান নাই তেওঁলোকৰ এইকেইজনে। মেক্সৱেলে কেতিয়াবা ধামাকা কৰিব পাৰে, কিন্তু এতিয়ালৈকে তেওঁ সেইটো খেল প্ৰদৰ্শন কৰিবলৈ সক্ষম হোৱা নাই। কেতিয়া আৰু কৰে সেয়া ভগৱানে জানে। বাকী KL ৰাহুল আৰু কেতিয়াবা কৰুণ নায়াৰো ভাল খেলিব পাৰে, আৰু লগতে ময়ংক আগৰৱাল, এইকেইজন আটাইতকৈ মূল্যৱান উইকেট KXIPৰ ক্ষেত্ৰত। KXIPৰ বলাৰসকলেও সুন্দৰ প্ৰদৰ্শন কৰি আছে। মহম্মদ শামীয়া বলিঙৰ সৈতে সুন্দৰ প্ৰদৰ্শন কৰিছে, চুইং বলিঙৰ সৈতে তেওঁৰ। আৰু ঠিক সেইদৰে মুৰুগান অশ্বিনে সেইদিনাখন 3 উইকেট লৈছে। মুৰুগান অশ্বিনৰ লগতে ৰবি বিষ্ণোই U19ৰ বলাৰ, তেওঁ সুন্দৰ প্ৰদৰ্শন কৰিছে KXIPৰ হৈ। গতিকে KXIP টীমটোত স্পিন বলাৰে হওক, পেচ বলাৰে হওক, সুন্দৰ প্ৰদৰ্শনে আগবঢ়াই আছে বুলি মই ক'ম। গতিকে মোটামুটি এটা ঠিক ইউনিটেই লাগিছে তেওঁলোকৰ টীমটো। গতিকে অলপ টেনটো আছে, ইমানো নাই বুলি ক'ব নোৱাৰি KXIP টীমটো। আৰু যদি আমি এতিয়া ক'বলৈ যাওঁ ৰাজস্থান ৰয়েলছৰ টীমটোৰ কথা, প্ৰথমখন মেচত আপোনালোকে দেখিলে যে সঞ্জু ছেমছনে কিমান এটা দুৰ্দান্ত ইনিংছ খেলিলে, কিমান এটা বিধ্বংসী ইনিংছ খেলি CSKৰ নিচিনা এটা চেম্পিয়ন টীমক হৰুৱাবলৈ সক্ষম হ'ল কেৱলমাত্ৰ তেওঁৰ সেই ইনিংছটোৰ বলতে। আৰু লগতে অধিনায়ক স্মিথেও ইমান এটা সুন্দৰ ইনিংছ খেলিলে, অৰ্ধশতক কৰিলে। গতিকে স্মিথ আৰু ছেমছনৰ উইকেটকেইটা মেইন হ'ব, তেওঁলোকে কেনেকুৱা প্ৰদৰ্শন কৰে তাৰ ওপৰত দৃষ্টি থাকিব। আৰু এটা গুৰুত্বপূৰ্ণ কথা, তেওঁলোকৰ যিজন মেইন এজন বেটছমেন জছ বাটলাৰ, তেওঁ কোৱাৰেণ্টাইন শেষ হোৱা নাছিলে, তেওঁ কোৱাৰেণ্টাইনত আছিলে। গতিকে কোৱাৰেণ্টাইন আজি তেওঁ খতম হৈ গৈছে, গতিকে তেওঁ আজি খেলিব পাৰে, তাৰ ওপৰত দৃষ্টি থাকিব। গতিকে তেওঁ কেনেকুৱা প্ৰদৰ্শন কৰে কোৱাৰেণ্টাইনৰ পৰা আহি আকৌ টীমত খেলি কেনেকুৱা প্ৰদৰ্শন কৰে। জছ বাটলাৰ বহুত বিধ্বংসী বেটছমেন, আপোনালোকক চাগে বেলেগকৈ ক'বলৈ দৰকাৰ নাই। জছ বাটলাৰ শেষৰ যিটো ছিৰিজ খেলি আহিছে অষ্ট্ৰেলিয়াৰ লগত ইংলেণ্ডৰ ভূমিত, তাতো সুন্দৰ প্ৰদৰ্শন কৰি আহিছিলে। গতিকে জছ বাটলাৰৰ ওপৰত আশা থাকিব ৰাজস্থান ৰয়েলছৰ ফেনসকলৰ। ঠিক সেইদৰে যশস্বী জয়ছোৱাল U19ৰ তাৰকা খেলুৱৈ ভাৰতৰ, গতিকে তেওঁ প্ৰথমখন মেচত ইমান সুন্দৰ প্ৰদৰ্শন কৰা নাছিলে, আশা সুলভভাৱে প্ৰদৰ্শন কৰিব পৰা নাছিলে। কিন্তু এইখন মেচত তেওঁৰ ওপৰতো আশা কৰা হৈছে যে তেওঁ ভাল প্ৰদৰ্শন কৰিব পাৰিব নেকি। ঠিক সেইদৰে আমাৰ ৰিয়ান পৰাগৰ যদি কথা ক'বলৈ যোৱা যায়, তেওঁ বেটিঙত ইমান সুন্দৰ প্ৰদৰ্শন কৰিব নোৱাৰিলে, অতি সোনকালে আউট হৈ গ'ল। যদিও তেওঁ যদি খেলে, তেওঁৰ ওপৰত গোটেই অসমবাসীৰ দৃষ্টিটো প্ৰতিখন মেচতে থাকিবই, সেইটো বেলেগকৈ ক'ব নালাগে। অসমবাসীৰ লগতে তেওঁৰ ওপৰত টীম ৰাজস্থান ৰয়েলছ টীমে আশা কৰিব যে ভাল প্ৰদৰ্শন কৰক, সেয়া বেটেৰে হওক বা বলেৰে নহওক কিয়। গতিকে এইখিনি আছিলে বেটছমেনৰ কথা, ৰান কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ দায়িত্ব থাকিব। আৰু ঠিক সেইদৰেই যদি আমি ক'বলৈ যাওঁ বলাৰৰ কথা, ৰাহুল টেবতিয়াই কিমান সুন্দৰ প্ৰদৰ্শন কৰিলে CSKৰ বিৰুদ্ধে, দেখিলে আপোনালোকে 4 উইকেট দখল কৰিছিলে বোধ হয়। গতিকে ৰাহুল টেবতিয়াৰ প্ৰদৰ্শনটো সুন্দৰ লাগিলে দেখি স্পিনাৰ হিচাপে, আৰু তেওঁ অলৰাউণ্ডাৰ হয়, বলিং অলৰাউণ্ডাৰ। আৰু ৰাহুল টেবতিয়াৰ লগতে
আর্চার জোফ্রা আর্চাৰে বোলিংত ইমান সুন্দৰ প্ৰদৰ্শন কৰা নাই কিন্তু বেটিঙত সেইদিনাখন ধামাকা প্ৰদৰ্শন কৰিলে গতিকে এটা ডাঙৰ ফেক্টৰ হ'ব পাৰে যে কি জোফ্ৰা আর্চাৰে বোলিঙৰ লগতে বেটিঙতো ধামাকা কৰিব পাৰে গতিকে সেইটো এটা প্লাছ পইণ্ট হ'ব ৰাজস্থান ৰয়েলছৰ বাবে আৰু সেইফালে যদি ক'বলৈ যাওঁ আমি আৰু এজন স্পিনাৰ আছিলে শ্ৰেয়স গোপাল তেওঁ ভাল বলিং কৰিছিলে স্পিনাৰ হিচাপে ভাৰতীয় স্পিনাৰসকলে বা ভাল বলিঙে কৰি আছে তাত ইউ এইত ভাৰতীয় যিসকল সাধাৰণতে যুৱ স্পিনাৰ হয় তেওঁলোকে ভাল প্ৰদৰ্শন কৰি আছে গতিকে যুৱ স্পিনাৰ হিচাপে শ্ৰেয়স গোপালৰ ওপৰতো দৃষ্টি থাকিব কিন্তু আটাইতকৈ মেইন দৃষ্টি এইখন খেলত কে এল ৰাহুলৰ ওপৰত থাকিব আৰু এফালে সঞ্জু ছেমছনৰ ওপৰত থাকিব এই দুজন মেইন আৰু লগতে স্মিথৰ ওপৰত থাকিব আৰু বাটাই কোৱাৰেণ্টাইনৰ পৰা ঘূৰি কেনেকুৱা প্ৰদৰ্শন কৰিব পাৰে তাৰ ওপৰত দৃষ্টি থাকিব আৰু যদি আমি এতিয়া হেড টু হেডৰ কথা আলোচনা কৰোঁ দুয়োটা টীমৰ মাজত বৰ্তমান সময়লৈকে 19খন মেটছ অনুষ্ঠিত হৈছে আৰু 19খন মেটছৰ ভিতৰত 9খন মেটছ জিকিছে কিংছ ইলেভেন পাঞ্জাবে আৰু 10খন মেটছ জিকিছে ৰাজস্থান ৰয়েলছে গতিকে এক প্ৰকাৰে 50-50 বুলি ক'ব লাগিব হেড টু হেডৰ ফালেও চাবলৈ গ'লে 10 আৰু 9 গতিকে এখন মেটছৰ ব্যৱধান আছে এখন মেটছ বেছি জিকিছে ৰাজস্থান ৰয়েলছে সেইটো বাৰু ৰেকৰ্ডৰ কথা সেইটো পাছৰ কথা যদিও হেড টু হেডত অলপ হ'লেও এখন মেটছত ৰাজস্থান ৰয়েলছ আগবাঢ়ি আছে গতিকে দুয়োটা টীমে বৰ্তমান সময়ত শক্তিশালী হৈ আছে তেওঁলোকৰ প্ৰদৰ্শনবোৰ ভাল হৈ আছে গতিকে এটা ভাল কণ্টেষ্ট দেখিবলৈ পোৱা যাব বুলি আশা কৰা হৈছে গতিকে কি হয় আমি আগতীয়াকৈ এতিয়া কৈ দিব নোৱাৰোঁ কোন জিকিব যদিও ৰাজস্থান ৰয়েলছত অলপ এবাৰ আনপ্ৰিডিক্টেবল মানুহ বেছি আছে মানে এনেকুৱা এনেকুৱা প্লেয়াৰ আছে যিকোনো এজন প্লেয়াৰে ভাল খেলি দিব পাৰে এইজনে আপুনি আগত ভাল খেলি দিব বুলি ক'ব নোৱাৰে তেওঁলোকৰ হাতত ভাৰতীয় তাৰকাও আছে ভাৰতীয় যুৱ স্পিনাৰো আছে সাধাৰণতে যুৱ ইয়ং প্লেয়াৰ হয় সাধাৰণতে সকলো গতিকে সেইকাৰণে সেই যুৱ তাৰকাসকলৰ ভিতৰত কোনে আটাইতকৈ ভাল প্ৰদৰ্শন কৰিব কৰিব নোৱাৰে সেইদৰে কিংছ ইলেভেন পাঞ্জাৱৰ গোটেই খেলটো ঘূৰি ফুৰে কে এল ৰাহুল আৰু ময়ংক আগ্ৰৱালৰ চাৰিওফালে ঘূৰি ফুৰে তেওঁলোকে যিমানে কোৱাই ধৰি ৰাখিব খেলখন যিমানে ভাল খেলিব তেওঁলোকৰ জয় নিশ্চিত হ'ব তেওঁলোকৰ ওপৰতে নিৰ্ভৰ কৰিব গোটেই খেলটো কিংছ ইলেভেন পাঞ্জাৱৰ গতিকে আজিলৈ ইমানেই মই আশা কৰিম যে যিকোনো এটা টীম জিকক মই মোৰ নিজৰ প্ৰিয় টীম নহয় যিহেতু এটা ভাল কণ্টেষ্ট দেখিবলৈ পোৱা যাওক ইমানে আশা কৰিম আৰু আজিৰ এই ভিডিঅ'টো ইমানে যদি আপোনালোকে ভাল পালে তেন্তে এটা লাইক দিব শ্বেয়াৰ কৰিব বিশেষকৈ অসমৰ যিসকল লোকে ক্ৰিকেট চাই ভাল পায় ক্ৰিকেট খেলি ভাল পায় তেওঁলোকলৈ শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব ছাবস্ক্ৰাইবটো কৰিব অলপ উৎসাহটো দি যাব তেতিয়াহে মোৰ চেনেলটো আগলৈ আগবাঢ়িব ইমান নিস্বাৰ্থভাৱে মই আপোনালোকক গোটেই প্ৰেডিকশ্যনখিনি দি আছোঁ গোটেই খেলৰ আগতীয়া বিশ্লেষণখিনি দাঙি ধৰি আছোঁ গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ আৰু লগতে বিদায় মাগিছোঁ আপোনালোকৰ দিনটো শুভ হওক ধন্যবাদ।